আমি আহিছোঁ আজি সায়েন্স চিটি চাবলৈ নতুনকৈ খোলা তো আপোনালোকক দেখাম দেই মই যিহেতু আহিছোঁ কুৰ্তি চাওক তাৰ সেইফালে সেইটো গাৰু দিছোঁ এইফালে এইটো দিছোঁ আৰু এইফালে এইটো দিছোঁ ইফালে ব্লেংকেট থৈ দিছোঁ মানে সি যাতে কোনোফালে যাব নোৱাৰে ভিডিঅ'টো হৈছে 3 দিনৰ ভিডিঅ' মানে 3 দিন লগাই দিছোঁ বৃহস্পতিবাৰ শুক্ৰবাৰ আৰু শনিবাৰ লগাই আজি দেওবাৰ ভিডিঅ'টো আপলোড কৰিছোঁ ভিডিঅ'টো শেষলৈ চাব নিশ্চয় আপোনালোকৰ ভাল লাগিব আমি ক'ত যাওঁ কি কৰোঁ গোটেইখিনি আপোনালোকে দেখা পাব তাৰপিছত ডক্টৰে কৈছে যেন একো হোৱা নাই ভাল হৈ যাব গতিকে একো ড্ৰপ চপ নিদিলে বাৰু কিন্তু হ'লেও এদিন যিহেতু সেইটো ভুল হৈছে দ্বিতীয়বাৰ আৰু নকৰোঁ তো সি কেতিয়া হ'ব তাকে অপেক্ষাত আছোঁ কিন্তু সি টোপনি মাৰ নাম নাই আৰু আজি ৰাতি শুইছে কি খবৰ আপোনালোকৰ এইকেইদিন মোৰ ভিডিঅ' দিয়া হোৱাই নাই একচুৱেলি একদম বনাব মন যোৱা নাই কিয় নাজানো সেইটো কাৰণে বনোৱাও নাই দিয়াও নাই আজি হৈছে বৃহস্পতিবাৰ চ' ঘৰ চৰ মচি মেলি গোটেইখিনি কৰি 7টা বৃহস্পতিবাৰ পালি গৌ মাতাক মানে ৰুটি চব্জি খুৱাওক বুলি ভাবি থৈছিলোঁ আমাৰ ল'ৰা বৃহস্পতি গুৰু নাই বুলি কৈছিলে জন্ম হওঁতে চুৱাওঁতে সেইকাৰণে চ' সেইখিনি আজি কৰি দিলোঁ তাৰ কাৰণে ৰুটি চব্জি বনাই গৰুক খুৱাই আহিলোঁ তাৰপিছত ধূপ চাকি জ্বলালোঁ ঘৰ চৰ মচি মেলি চুলিও ধুই দিলোঁ আজি বৃহস্পতিবাৰ কাৰণে চেম্পু কৰা নাই খালী পানীৰে ধুই দিছোঁ তাৰপিছত এতিয়া বেলেগ কাম নাই আৰু ৰুটি চব্জি অকণমানো খাই ল'লোঁ এতিয়া ল'ৰাৰ লগত আছোঁ আছে কাম কৰিব গ'লে আছে বাৰু কাপোৰ কেইটামান ধোৱা কাম আছে ই শুলে ধুম বুলি পেলাই ৰখি আছোঁ তাৰপিছত আকৌ মানে হেৰি ব্লাউজৰ কাম কেইটামান আছে ব্লাউজখিনি চিলাব আছে কিন্তু ই আজিকালি কি হয় বেছি সময় নুশুৱে যে পটককৈ উঠে সেইটো কাৰণে উঠিলে কোনোবাই লৈ থকা মানুহ থাকিলে তেতিয়া ভাল হয় কিন্তু বেছি সময় বিচনা নাথাকে কান্দে নহয় সেইকাৰণে মানে সেইখিনি কৰিবলৈ সাহস হোৱা নাই কৰিম লাহে লাহে এতিয়া গৰম দিন আহিছে দিনটো দীঘল হ'ব চ' যেতিয়া সি শুব তেতিয়া মানে লাহে লাহে কৰি থাকিম আৰু বেলেগৰ অৰ্ডাৰী বস্তু নহয় যিহেতু ঘৰৰে সেইকাৰণে মানে লাহে লাহে চিলাম বুলি আছোঁ আৰু এতিয়া বাচন দুটামান ধুব আছে ৰুটি চব্জি খোৱা সেইকেইটা ধুই মেলি সি শুলে কাপোৰখিনি ধুওঁ বুলি ৰখি আছোঁ সি কেতিয়া শুব তাকে অপেক্ষাত আছোঁ কিন্তু সি টোপনি মাৰ নাম নাই আৰু আজি ৰাতি শুইছে 12টা বজাত 12টা বজাত শুইছে ল'ৰা আজি ৰাতিপুৱা যেনিবা অকণমান 9টা বজাত উঠিছে ৰাতিপুৱা 9টা বজাত উঠাৰ পিছত মই মানে গোটেইখিনি কাম বন কৰি ধূপ চাকি জ্বলাব লৈছোঁ তেতিয়া সি উঠিছে তেতিয়ালৈকে হৈ গৈছে যেনিবা তাৰপিছত অকণমান সময় সি বিচনাত থাকে চ' বিচনাত থৈ পিনি ধূপ চাকি জ্বলালোঁ জ্বলাই তাৰপিছত দেউতাকে ৰুটি চব্জি বনালে তো তিনিওটাই গৈ পেলাই গৰু মাতাক খুৱাই থৈ আহিলোঁ ৰুটি চব্জিখিনি আকৌ তাক কিবা বনাই মেলি খুৱাবও লাগিব বাৰু সেইখিনি কামো আছে কাম বুলি ক'লে কামটো দিনটো থাকে নকওঁ বুলি ক'লে নাথাকে কৰোঁ বুলি ক'লে ওলাই থাকে সেইটো কথা এইপিনে ৰাতিপুৱাতে গা ধুই মেলি ৰেডি হৈ ল'ৰাকো ৰেডি কৰাই দিলোঁ ল'ৰাক এতিয়া 2টা জুনুকা হাতত দি দিছোঁ ষ্টিকডাল এৰুৱাই দিছোঁ যিহেতু সি ষ্টিকডাল মুখত এনেকৈ খাই থাকে গতিকে মানে ষ্টিকডাল তাৰ তালুত লাগি যোৱা চান্স থাকে সেইকাৰণে ষ্টিক দুডাল এৰুৱাই দিছোঁ আৰু 2টা জুনুকা দি দিছোঁ আৰু দেখিছেনে চব পিনে ঘৰ বনাই দিছোঁ মই বেক কেমেৰা কৰি দেখাই দিম ৰ'ব মানে গাৰু দি কাৰণ এদিন বিচনাৰ পৰা পৰি গৈছে মই মানে কি তাক 2 মিনিটৰ কাৰণে বিচনাত থৈ মই পাকঘৰলৈ কিবা এটা কাপোৰ তিতাব গৈছিলোঁ তাৰ মুখখন মচাৰ কাৰণে আহি পোৱালৈকে দেখিছোঁ সি একদম মানে টাইলছত পৰি আছে চ' ইমান ওখ বিচনাৰ পৰা টাইলছত পৰিছে পিছত পিছ মাথাটো ফুলি গৈছিলে তাৰপিছতে ডক্টৰক দেখাব নিলোঁ নিয়াৰ পিছত ডক্টৰে কৈছে যেন একো হোৱা নাই ভাল হৈ যাব গতিকে একো ড্ৰপ চপ নিদিলে বাৰু কিন্তু হ'লেও এদিন যিহেতু সেইটো ভুল হৈছে দ্বিতীয়বাৰ আৰু নকৰোঁ তো এতিয়া চাহ পানী খোৱা মেলা হৈ গ'ল এতিয়া ভাত বনাবলৈ যাম আজি ডিম খানি মেলি ফুট দি জুনুকা 2টা হাতত দি দিছোঁ সি খেলি থাকিব আৰু লগতে গাৰু দি ঘৰ বনাই দিছোঁ আৰু ওচৰতে মই বহি চব্জিখিনি কাটি লওঁ মানে ওলকবি আৰু আলু মাছ দি বনাম চ' এতিয়া বনাব যাম তাৰ আগতে চব্জিখিনি কাটি লওঁ তাৰ ওচৰতে বহি তাক মাতি থকাও হ'ব আৰু চব্জিখিনিও কাটি হ'ব তেতিয়া পাকঘৰত গৈ পটককৈ চব্জিখিনি বহাই থৈ আহি তাক কোচত ল'ব পাৰিম বা তাক মাতি বহাব পাৰিম চেফটিত থৈ দিছোঁ আজি এদিন ভুল কৰিছে যিহেতু কাৰণ তাক মই একদম মাজত থৈ গৈছিলোঁ সেইকাৰণে গাৰু দিয়া নাছিলোঁ মই কিন্তু সি যেন এনেকৈ আহি পেলাই পাক মাৰি পৰিব ভবাই নাছিলোঁ চ' নভবাকৈ হৈ যায় ন কেতিয়াবা সেইকাৰণে সেইটো পৰা শিকিছোঁ নহয় এতিয়া আৰু তেনেকুৱা নকৰোঁ গতিকে বেক কেমেৰা কৰি দেখাই দিছোঁ তাক ঘৰটো হাঁহি আছে অকলে অকলে ফূৰ্তি চাওক তাৰ সেইফালে সেইটো গাৰু দিছোঁ এইফালে এইটো দিছোঁ আৰু এইফালে এইটো দিছোঁ ইফালে ব্লেংকেট থৈ দিছোঁ মানে সি যাতে কোনোফালে যাব নোৱাৰে তথাপিও দেখিছেনে চিধা কৰি থৈছিলোঁ সি অলপ বেকা হৈছেহে এতিয়াৰ পৰা অ' এইটো জুনুকা নহয় জানো এইটো নহয় জানো এইটো লোৱা গোসাঁই লোৱা
লোৱা গোসাঁই লোৱা দুটা দুটা জুনুকা লৈ খেলে আমাৰ গোসাঁয়ে ন গোসাঁই আমাৰ গোসাঁই দুটা দুটা জুনুকা লৈ খেলে ন বেটা ন ন মুখত নিদিয়ে চি চি গোসাঁই চি গোসাঁই মুখত নিদিয়ে চি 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 কলিজা চি গোসাঁই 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 ন বেটা মুখত নিদিয়ে ন ন ন মই চব্জিখিনি আনোগৈ দেই বেটা চব্জিখিনি তোমাৰ ওচৰতে বহি বহি কাটি ল'ম তাৰপিছত পটককৈ চব্জিখিনি বহাই থৈ আহিম আৰু তোমাৰ লগতো কথা পাই থাকিম হ'ব তোমাৰ লগতো কথা কৈ থাকিম দেই চব্জিখিনি আনোগৈ দেই তুমি খেলি থাকা দেই গোসাঁই হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ ভিডিঅ'টো আৰম্ভণিতে মই আপোনালোকক কৈছিলোঁ ভিডিঅ'টো 3 দিনৰ মানে বৃহস্পতিবাৰ শুক্ৰবাৰ আৰু শনিবাৰ চ' আজি আমি মৰিগাঁৱৰ পৰা ঘূৰি আহি আছোঁ প্ৰতি মাহতে মা ঘৰত যোৱা হয় মানে মৰিগাঁৱত যোৱা হয় কিবা নহয় কিবা কামত এইটো মাহত ভাবিছিলোঁ মৰিগাঁৱলৈ নাহোঁ বুলি কিন্তু আকৌ এটা বিশেষ কাম ওলাল আহিবলগীয়া হ'লে চ' আমি মৰিগাঁৱত যোৱা আজি দুদিন হ'ল দুদিন মানে আজি ঘূৰি আহিছোঁ আজি 3 দিনৰ দিনাখন আমি ঘূৰি আহিছোঁ এয়া ঘূৰি আহি আছোঁ একচুৱেলি আমি যোৱা দিনাখনে ছায়েন্স চিটি চাম বুলি ভাবিছিলোঁ সোণাপুৰত নতুনকৈ অ'পেন হোৱা ছায়েন্স চিটি চাম বুলি ভাবিছিলোঁ কিন্তু যিহেতু আমাৰ কামটো ইম্পৰ্টেণ্ট আছিলে সোনকালে গৈ পোৱাৰ প্ৰয়োজন আছিলে সেইকাৰণে আমি চিধা মৰিগাঁও গ'লোঁ নোসোমালোঁ গতিকে আজি ঘূৰি আহি আছোঁ এয়া আমি মায়ং ব্লক পাইছোঁ চ' মায়ং ব্লকৰ ৰাস্তাটো এইখিনি মৰিগাঁওবাসীসকলে ধৰিবই পাৰিছে চাগে এতিয়া আমি আৰু ভকতগাঁও পাম আচলতে ভকতগাঁও দলংখন হোৱাৰ পৰা আমাৰ মৰিগাঁও মানুহখিনিৰ কাৰণে বহুত বেছি সুবিধা হৈছে নহয়নে এয়া ভকতগাঁও নতুন দলংখন যিহেতু আগৰ দলংখন সৰু আছিলে গতিকে ৰখি থাকিব লাগে ইপাৰৰ পৰা সিপাৰলৈ গাড়ী গ'লে এতিয়া আৰু সেইটো পৰিস্থিতি নাই ভালেই হৈছে আৰু এইপিনে আমাৰ ল'ৰাই গাড়ী চিটত থকা গাৰুটো টানি টানি আহি আছে চ' এনেকৈ চাওঁতে ল'ৰা গ'ল টোপনি কোচতে আকৌ এইখিনিতে আমি ৰখি পেলাই মানে কি ঘৰত বজাৰ নাই সেইকাৰণে অকণমান বজাৰো কৰি ল'লোঁ বজাৰ কৰি মেলি এতিয়া ছায়েন্স চিটিলৈ গৈ আছোঁ ছায়েন্স চিটি পোৱালৈ ল'ৰা উঠেনে নুঠে নাজানো এইফালে দেউতাকে বজাৰ কৰিব গৈছে মই গাড়ীতে ৰখি আছোঁ যিহেতু ল'ৰা টোপনি গ'ল এয়া আহোঁতে আমি ছায়েন্স চিটি গেটখন পালোঁহি আৰু এয়া চাওকচোন ছায়েন্স চিটি ৰাস্তাটো যিহেতু নতুনকৈ বনাইছে আৰু পাহাৰৰ এৰিয়াৰ ৰাস্তাবোৰ খুব ধুনীয়াই লাগে আচলতে একা বেকা ৰাস্তা হয় যিহেতু চ' ছায়েন্স চিটিখন সোণাপুৰৰ পাহাৰৰ ওপৰত এয়া সোণাপুৰৰ পাহাৰৰ ওপৰৰ পৰা দেখিছেনে কিমান তলৰ পৰা যে ওপৰলৈ আহিব লাগিছে এতিয়া আমি ওপৰ পালোহি ওপৰত আছোঁ বাৰু চ' আমি যোৱা দিনাখনে সোমোৱা কথা আছিলে যিহেতু যোৱা দিনাখন আমাৰ কামটো ইম্পৰ্টেণ্ট আছিলে গতিকে চিধা মৰিগাঁও গ'লোঁ সোমোৱা নহ'ল সেইকাৰণে আজি অহা দিনাখন সোমাইছোঁ এয়া এতিয়া আপোনালোকক মই দেখাই আছোঁ মানে কি সোণাপুৰৰ গোটেই পাহাৰটো ওপৰতে ছায়েন্স চিটি আছে যোৱা দিনাখন আমি দূৰৰ পৰা দেখি গৈছিলোঁ সেইকাৰণে অহা দিনাখন সোমাই গ'লোঁ ভাবিলোঁ মই চাইছোঁ যিহেতু আপোনালোককো দেখাই দিওঁ অলপমান আৰু এৰিয়াটো যে পাহাৰৰ ওপৰৰ পৰা মানে তললৈ ইমান ধুনীয়া দেখিছে নহয় গোটেই পাহাৰটোতে ছায়েন্স চিটিখন বনাইছে এয়া এণ্ট্ৰি গেটখনো যে ইমান ডাঙৰ কৰি বনাইছে পিছে গেটখন বন্ধ দেখিছোঁ মিষ্টাৰে সুধিব গৈছে কি কাৰণত বন্ধ কৰি ৰাখিছে টিকেট কাটিব লাগিব একচুৱেলি কি জানেনে 3:30লৈহে সোমাব দিয়ে আগতে সোমোৱা মানুহখিনি এতিয়া ওলাইহে আহিব দি আছে গতিকে আমি ছায়েন্স চিটি চাব নোৱাৰিলোঁ এতিয়ালৈকে ছায়েন্স চিটিত মানে কি টিকেটৰ ব্যৱস্থা কৰা নাই 1 এপ্ৰিলৰ পৰা বোলে টিকেটৰ ব্যৱস্থা কৰিব আজিয়ে চাব পৰা হ'লে ভাল আছে কিন্তু সময় নাটনিৰ কাৰণে মানে আমি দেৰিকৈ আহি পোৱাৰ কাৰণে চাব নোৱাৰিলোঁ সেয়েহে আমি আকৌ ঘৰলৈ উভতি আহি আছোঁ নেক্সট কেতিয়াবা চাম বাৰু আপোনালোককো দেখাম যদি আপোনালোকে আগতে চাব বিচাৰে আহিব পাৰিব দেই 1 এপ্ৰিলৰ পৰা কিন্তু টিকেট ব্যৱস্থা কৰিব এতিয়ালৈকে কিন্তু টিকেট ব্যৱস্থা কৰা নাই পিছে আমাৰ দুৰ্ভাগ্য আমি লেটকৈ অহাৰ কাৰণে চাব নোৱাৰিলোঁ আজিৰ ভিডিঅ'টো ইমানখিনি আছিল যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক এটা কৰি আমাক মৰম দিব নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই